হয়, ইতিমধ্যে মই বৰ্তমান উপস্থিত আছোঁ সৰু হোজাই ষ্টেডিয়ামত, আৰু ইতিমধ্যে জানো যে সৰু হোজাই ষ্টেডিয়ামত এইদৰে যিসকল কৰোণা পজিটিভৰ লক্ষণ দেখাই দিয়া বা তেওঁলোকৰ সন্দেহত, যিহেতু কৰোণা পজিটিভ হোৱাৰ সন্দেহ যদি আছে তেওঁলোকে ব্যক্তিসকলক আচলতে বাবে ইয়াত 1000খন বেড আচলতে ইয়াত নিৰ্মাণ কৰা হৈছে, আৰু তাৰ বাবে ইতিমধ্যে আজি এইদৰে কেইবাজনো ব্যক্তিক লৈ হৈছে উপস্থিত আছে স্বাস্থ্যমন্ত্ৰীগৰাকী, স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। যিহেতু আচলতে 16গৰাকী, যিহেতু আজি এটা প্ৰথমতে ভাল খবৰ যে আজি বৰ্তমান কোনো পজিটিভ এটা বাতৰি অহা নাই, এইটো আমাৰ বাবে সুখ খবৰ। কিন্তু সেই 16জন ব্যক্তিৰ আচলতে সংক্ৰমণ যিসকল লোক আহিছিলে সংস্পৰ্শত, তেওঁলোকক আচলতে কোৱাৰেণ্টাইনৰ কাৰণে আনি অনা হৈছে। আজি আমাৰ যি 16গৰাকী ব্যক্তিৰ সংস্পৰ্শত নহয়, 4গৰাকী ব্যক্তি যি মৰিগাঁও জিলাৰ সংস্পৰ্শত আহিছিল তেওঁলোকক আমি ইয়াত কোৱাৰেণ্টাইনৰ কাৰণে আনিছোঁ, আৰু নলবাৰীত এজন ব্যক্তিৰ যি সংস্পৰ্শত আহিছিল তেওঁলোকো কোৱাৰেণ্টাইনত থাকিব। অহাকালি ৰাতিপুৱা আমি এওঁলোকৰ সোৱাব ল'ম, যদি নিগেটিভ হৈ গ'লতো নিগেটিভ, যদি পজিটিভ হয় ইয়াৰ পৰা তেওঁলোক মেডিকেল বা ডিষ্ট্ৰিক্ট হস্পিটেলত যাব। কিন্তু ইতিমধ্যে এটা তথাপি এটা ভাল খবৰ আজিৰ বাবে, যিটো আজি আজি আজিৰ দিনটো কোনো পজিটিভ নাই, প্ৰত্যেক দিনাই কিছুমান চেম্পল আহি থাকিব, যেতিয়াই পজিটিভ হ'ব মই আপোনালোকক জনাই দিম। আজি অলপ পিছত পীযুষ হাজৰিকাই চাই আছে, তেওঁ ক'ব পাৰিব। ইয়াত দেখিবলৈ পালে শুনিবলৈ পালে যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জনাইছে যে ইতিমধ্যে যিগৰাকী কৰোণা পজিটিভ আছিলে, যি 16গৰাকী ব্যক্তি আছিলে, তাৰে 4গৰাকীৰ পৰিয়ালৰ লোক বা তেওঁলোকৰ সংস্পৰ্শলৈ যিসকল লোক আহিছিলে তাৰে সেই লোকসকলক ইতিমধ্যে যি সৰু হোজাইত বৃহৎভাৱে যি 1000খন বেডৰ কোৱাৰেণ্টাইনৰ বেডৰ যি নিৰ্মাণ কৰা হৈছে তেওঁলোকক ৰাখিবলৈ, তেওঁলোকক টেষ্ট কৰিব 14দিনৰ কাৰণে ৰাখিব, 14দিনৰ পাছত আচলতে জানিব পৰা যাব কোন কোন যদি পজিটিভ ওলায় বা নিগেটিভ ওলায় সেইখিনি কথা জনা হ'ব। তেওঁলোকক ৰাখিবলৈ ইতিমধ্যে জনা হৈছে। ইতিমধ্যে দেখিবলৈ পাইছোঁ যে ইয়াত দেখিবলৈ পাইছোঁ সৰু হোজাইত এইদৰে 1000খন বেডৰ ইয়াৰ ভিতৰতে আচলতে 1000খন বেড আচলতে কোৱাৰেণ্টাইনৰ কাৰণে নিৰ্মাণ কৰা থকা হৈছে, আৰু ইতিমধ্যে দেখিবলৈ পাইছে স্বাস্থ্যমন্ত্ৰীগৰাকী আহিছিলে, লগতে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকাও আহিছিলে। তেওঁলোকৰ পৰা আছে ইয়াত জানিম আচলতে বিশদভাৱে। ইতিমধ্যে কৈছোঁ যে ৰাজ্যৰ ইতিমধ্যে আজি এটা ভাল খবৰ তাৰ মাজতে যে আজি কোনো পজিটিভ আচলতে কেছ নাই, ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জনাইছে যে কোনো পজিটিভ কেছ নাই, এটা ভাল খবৰ। কিন্তু তথাপিও আমি সকলো সাৱধান হোৱাৰ দৰকাৰ, আৰু ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সমগ্ৰ দিশটো বুজ লৈ আছে, বৰ্তমান পুৱাৰ ভাগৰ পৰা গোটেই দিনে নেখে আচলতে বুজ লৈ আছে, যিহেতু এক মহামাৰীৰ যি সমগ্ৰ বিশ্বলৈ ৰূপ ধৰিছে কৰোণা ভাইৰাছে, গতিকে সেই কৰোণা ভাইৰাছৰ ক্ষেত্ৰত যাতে আমি সাৱধান হওঁ, অসমবাসীক যাতে বচাব পাৰি, অসমক বচাব পাৰি, তাৰ বাবে অহৰহ চেষ্টা কৰি গৈছে। আৰু দিনে নিশা ইতিমধ্যে কৈছোঁ যে জি এম চি এইচত ইতিমধ্যে তেওঁ ইতিমধ্যে সংবাদমেল যোগে জনাইছে, জি এম চি এইচতকৈ কেইবাখনো যি ICU আচলতে বেড নিৰ্মাণ কৰা হৈছে বৃহৎভাৱে, আৰু লগালগ ইতিমধ্যে জনাইছে যে বহাগ বিহুৰ আগে আগে আৰু 50খন ইতিমধ্যে সংযোজন হ'ব। গতিকে এটা সুখবৰ আছে, সম্পূৰ্ণভাৱে প্ৰস্তুত চলাই থকা আছে, জি এম চি এইচ হওক, এম এম চি এইচ হওক, সোণাপুৰ হস্পিটেলেই হওক, বা বৰপেটা, গোলাঘাট বা শিলচৰে হওক, সমগ্ৰ ৰাজ্যতে আচলতে এইদৰে স্বাস্থ্য বিভাগটোক আচলতে উন্নত কৰি আচলতে এই মহামাৰীৰ লগত আমি মোকাবিলা কৰিবলৈ আচলতে দিনে নিশাই আচলতে স্বাস্থ্য বিভাগ তথা প্ৰশাসন সকলোৱে দিনে নিশাই লাগি গৈছে। আৰু ইতিমধ্যে দেখিবলৈ পাইছে, ইতিমধ্যে জনাইছোঁ যে এইদৰে সৰু হোজাইত আজিৰ পৰা যিহেতু সেই 4জন ব্যক্তি, সেই 16জনৰ কোনোবা 4জন ব্যক্তিৰ সংস্পৰ্শলৈ, এতিয়া মৰিগাঁৱত যি 4 ব্যক্তি আছিলে সেই 4 আৰু নলবাৰী সেই 4 মুঠতে 4জন ব্যক্তি যি সংস্পৰ্শলৈ কোনো লোক আহিছিলে বা পৰিয়ালৰ লোক আহিছে তেওঁলোকক ইতিমধ্যে কোৱাৰেণ্টাইনৰ কাৰণে ৰখা হ'ব, আৰু কাইলৈ হয়তো তেওঁলোকক চেম্পল ল'ব বুলি কৈছে, আৰু তাৰপিছতে আচলতে পিছত ৰিজাল্ট আহিব, ৰিজাল্টৰ পিছত গম পোৱা যাব। কিন্তু ইয়াতে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰীগৰাকী আছে পীযুষ হাজৰিকা, তেওঁৰ পৰা বিশদভাৱে জানিম, দাদা আপোনাৰ পৰা জানিম, যিহেতু 16গৰাকী আছিলে, 16গৰাকী পজিটিভ কেছৰ 4গৰাকীৰ যি সংস্পৰ্শলৈ তেওঁলোকক অনা হৈছে, এইখিনি জাগীৰ ৰোডৰ 4গৰাকী যি ব্যক্তি আছিল তেখেতলোকৰ নিকট আত্মীয়, তেখেতলোকক অনা হৈছে। নলবাৰীৰ এগৰাকী আছিলে, কিন্তু নলবাৰীগৰাকী এটা মছজিদত আছিলে, গতিকে তাত প্ৰায় 45জনমান ব্যক্তি থকা বুলি কৈছে। তেখেতলোকে ইতিমধ্যে নলবাৰীৰ পৰা যাত্ৰা আৰম্ভ কৰিছে, গতিকে তেখেতলোকো ইয়ালৈকে আহিব। গতিকে মই ভাবোঁ আজি প্ৰায় 70জন লোক ইয়ালৈকে অনা হ'ব, আৰু আমাৰ বিভিন্ন অঞ্চলত গোলাঘাটত আৰু য'ত য'ত পজিটিভ কেছ ওলাইছে তাৰ তেখেতলোকৰ সংস্পৰ্শলৈকে অহা মানুহখিনিক আমি বিভিন্ন স্থানত, নিৰ্দিষ্ট স্থানত আমি কোৱাৰেণ্টাইন কৰিছোঁ, গোৱালপাৰাতো কৰিছোঁ। গতিকে আমি এইদৰে আমাৰ কাম কাজ চলাই গৈছোঁ। কালি ৰাতিপুৱা সোৱাব লোৱা হ'ব, তেখেতলোকৰ যদি নিগেটিভ ওলায় তেখেতলোকৰ টাইমিংটো লৈ পেলাই হয়তো আমি ইয়াৰ পৰা যাব দিম, আৰু যদি পজিটিভ ওলায়, ভগৱানে নকৰক যদি পজিটিভ ওলায় তেখেতলোকক আমি ইয়াৰ পৰা হস্পিটেললৈকে শ্বিফ্ট কৰাই দিম। নাই, আমি প্ৰত্যেকজনক 14 দিন ৰাখিব লাগিব বুলি কথা নাই, আমি যদি নিগেটিভ হয় তেখেতলোকক আমি হোম কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰিব পাৰোঁ বা আমি ইয়াতো ৰাখিব পাৰোঁ। আমাৰ উচ্চ পৰ্যায়ৰ বৈঠকত এই সিদ্ধান্তবিলাক হ'ব, তাৰপাছত আমি সিদ্ধান্ত ল'ম। কিন্তু আমাৰ এইটোৱে চেষ্টা থাকিব যে যাতে নিগেটিভ এজনো ব্যক্তি
যিসকল ব্যক্তি অন্তত কালি ষোল্লজন, কালিলৈকে ষোল্লজন ব্যক্তি পজিটিভ হৈছে, আজি এজনো ব্যক্তি এতিয়ালৈকে হোৱা নাই, কালি ভগৱানে কি কৰে নাজানো, কিন্তু যদি এজনো পজিটিভ আহে তেখেতলোকৰ সংস্পৰ্শলৈকে অহা মানুহখিনিক আমি চিনাক্ত কৰি উলিয়াম আৰু এইদৰে আমি কোৱাৰেণ্টাইন কেম্পলৈকে আনিম আৰু তেখেতলোকৰো টেষ্ট কৰিম আৰু যদি তেখেতলোকৰ পজিটিভ হয় তেখেতলোককো আমি ট্ৰিটমেণ্ট কৰিম। এই সমগ্ৰ প্ৰক্ৰিয়াটো আমি সূক্ষ্মভাৱে চলাই থাকিম। আজিৰ ভিতৰত মই হয় প্ৰায় 70 জন, 65-70 জন নলবাৰীৰ পৰা আহিলে, নলবাৰীৰ ব্যক্তিসকল অহাৰ পাছত টোটেল ফিগাৰটো আমি আপোনালোকক দিব পাৰিম। 15 জন যিহেতু এতিয়াও ক'ত আছে সম্ভেদ পোৱা যোৱা নাই, সেই বিষয়ে কিবা পাইছে? আমাৰ আৰক্ষী বিভাগে, আমাৰ প্ৰশাসনে, আমাৰ DCসকলে, SPসকলে পূৰ্ণ গতিত এই প্ৰক্ৰিয়া চলাই ৰাখিছে। সাধাৰণ ৰাইজেও যথেষ্ট সহায় কৰিছে। জাগীৰোড সমষ্টিৰ যি 3 জন ব্যক্তি চিনাক্ত হৈছিলে, মই এটা কথা তাৰ স্থানীয় মানুহখিনিক ধন্যবাদ জ্ঞাপন কৰিম, সেই ৰিপৰ্টখিনি আমাক কোনো দিয়া নাছিলে, কিন্তু ভেৰি ফৰ্চুনেটলি যেতিয়া TV পেপাৰত ওলালে যে দিল্লীৰ নিজামুদ্দিন মাৰ্কাজ মছজিদলৈকে এই ব্যক্তিসকল তবলিকি কৰিবলৈকে গৈছিলে, তেতিয়াই সেই স্থানীয় লোকসকলে জাগীৰোডৰ এই মানুহখিনিৰ 16 জন মানুহৰ, জাগীৰোডৰ পৰা আমি 16 জন মানুহ আমি পিক আপ কৰিছোঁ। তেখেতলোকক আমি গোটেইকেইজনেৰে আমি সোৱাব লৈছিলোঁ, কিন্তু 3 জন পজিটিভ ওলাল, বাকীখিনিক আমি কোৱাৰেণ্টিন কেম্পত লাহৰিঘাটত ৰাখিছোঁ। সেই ব্যক্তিখিনিৰ কথা স্থানীয় মানুহে খবৰ দিছিলে যে এওঁলোক গৈছিলে, আৰু আমি প্ৰায় খুব বেছি 5 ঘণ্টাৰ ভিতৰত আমি 16 জন মানুহক আমি জাগীৰোড সমষ্টিৰ পৰা আমি তেখেতলোকক চিনাক্ত কৰি উলিয়াই লৈ গৈ লাহৰিঘাটৰ কোৱাৰেণ্টিন কেম্পত সোমাইছিলোঁ। গতিকে ৰাইজেও যথেষ্ট সহায় কৰিছে, আমাৰ প্ৰশাসনো এই ক্ষেত্ৰত অত্যন্ত সষ্টম হৈ আছে। গতিকে যিমানখিনি পাৰোঁ কৰোণাৰ বিৰুদ্ধে আমি যুঁজিবলৈকে আমি চেষ্টা কৰিছোঁ বা আমি যুদ্ধ অব্যাহত ৰাখিছোঁ। তেখেতলোকক আপোনালোকে দেখিছে, তেওঁলোকৰ একো কথাই নাই। আমাৰ কেবিনেট মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই গোটেইখিনিকে বুজাই দিছে আৰু গোটেইখিনিতো মোৰ সমষ্টিৰ মানুহ, গতিকে তেখেতলোকৰ কমপ্লেইনটো একোৱেই নাই। আমি পৰাপক্ষত এখেতলোকে যাতে একো অসুবিধা নাপায় সেই বিষয়ে আমি তীক্ষ্ণ নজৰ ৰাখিম। এতিয়ালৈকেতো অহা নাই, গতিকে ৰাতি হয়তো গম পাম বা কালি দুপৰীয়া গম পাম, আহিলে নিশ্চয়কৈ আপোনালোকক আমি আপডেট কৰিম। এয়া আছিলে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে তোমাক জনাইছে যে যি 3 জাগীৰোডৰ আছিলে আৰু নলবাৰী 4 গৰাকী, মুঠ 4 গৰাকীৰ যি পজিটিভ কেছ ওলাইছিলে 16 গৰাকীৰ ভিতৰত, তাৰে 4 গৰাকীৰ সংস্পৰ্শলৈ আৰু পৰিয়াল লোক সংস্পৰ্শলৈ অহা মুঠ এতিয়ালৈকে আৰু 45 গৰাকীমান নলবাৰীৰ পৰা আহি আছে। নলবাৰীৰ যিগৰাকী ব্যক্তি আছিলে চিনাক্ত হৈছিলে, সেই চিনাক্ত ব্যক্তিগৰাকীৰ সংস্পৰ্শলৈ প্ৰায় 45 গৰাকী লোক চিনাক্ত কৰা হৈছে। এই 45 গৰাকী লোক হৈ প্ৰায় 70 গৰাকী লোক আচলতে ইয়ালৈ আহি আছে আৰু মুঠ 70 গৰাকী হয়তো আজি ইয়াত কোৱাৰেণ্টাইন কৰা ৰখা হ'ব আৰু কাইলৈ সোৱাব আচলতে লোৱা হ'ব। সোৱাব লোৱাৰ পিছত আচলতে কি ধৰণৰ ৰিজাল্ট ওলায় তাৰপিছতে গম পাওঁ, পজিটিভ নিগেটিভ আচলতে যদি পজিটিভ ওলায় তেওঁলোকক আৰু বিভিন্ন যে চিকিৎসা প্ৰক্ৰিয়া ৰখা হ'ব আৰু নিগেটিভ ওলালে তেওঁলোকক হয়তো কিদৰে ৰাখিব সকলোখিনি চিকিৎসকৰ পৰামৰ্শ লৈ সকলো কৰা হ'ব। আৰু ইতিমধ্যে জনাইছে যে আৰু যি 15 গৰাকী সম্ভেদ পোৱা নাই তেওঁলোকক ইতিমধ্যে আৰক্ষী প্ৰশাসনৰ দ্বাৰা তৎপৰতাৰে আচলতে বিচাৰি ফুৰা হৈছে, তৎপৰতাৰে সকলো সম্ভেদ তথ্য লোৱা হৈছে। আৰু এয়াই দেখিবলৈ পোৱা গৈছে যে স্বাস্থ্যমন্ত্ৰীগৰাকী, ৰাজ্যিক স্বাস্থ্যমন্ত্ৰীগৰাকী গোটেইখিনি আহি এইদৰে তদাৰক কৰিলে আৰু মুঠৰ ওপৰত এটাই সম্পূৰ্ণৰূপে সাজু হৈ আছে, স্বাস্থ্য বিভাগ সম্পূৰ্ণৰূপে প্ৰশাসন সাজু হৈ আছে আৰু এইদৰে যি মহামাৰী ৰূপৰ কৰোণা ভাইৰাছ অসমত আচলতে লাহে লাহে বিপৰীত হৈছে সকলো মোকাবিলা কৰিবলৈ সম্পূৰ্ণৰূপে সাজু হৈছে স্বাস্থ্য বিভাগ।